কেবল একটা মিস কল দিলে তেখেতসকলক ইমিডিয়েটলি এটা লিংক গুচি যাব। এই লিংকত তেখেতসকলৰ পৰা আমি ইহঁতৰ কত আছে আৰু কি অভাৱ আছে, কত ইয়াত মানে ইহঁতৰ নিবাস ইয়াত কত আছে আৰু ইহঁতৰ মানে ডিটেইলছটো দিলে আমি ইয়াৰ পৰা সিহঁতক কেচ ট্ৰান্সফাৰটো কৰিম ভেৰিফিকেশ্যনৰ পিছত। এইটো আমি প্ৰথম ষ্টেজ তেনেকুৱা আছো যিবোৰ মানে ইমান চিম্পল টেকনলজিৰ যোগেদি আমি কৰিব পাৰোঁ। তাৰোপৰি যিবোৰ মানে লিংকটো ভৰাব নোৱাৰে, ফিল কৰিব নোৱাৰে, তেখেতসকলৰ কাৰণে আমি এটা ভলণ্টিয়াৰ্ছ মানে যেনেকুৱা মাননীয় মন্ত্ৰী মহোদয়ে কৈছিলে আমি ভলণ্টিয়াৰ্ছটো একগ্ৰত কৰি পেলাই সিহঁতক মানে আমাৰ ভলণ্টিয়াৰ্ছে ৰিচ আউট কৰি তেখেতক ফিল আপ কৰাটো ব্যৱস্থা কৰিছো। বহুতখিনি সমস্যা আছে কিন্তু আমি এইটো কৰিব পাৰিলো। এতিয়া আপুনি জানে কি আমি ফাইনেন্সিয়েল এচিষ্টেঞ্চ চবক দিব লাগিব আৰু যিবোৰ মানে দুখীয়া আছে সিহঁতক মানে প্ৰথম মানে ইম্পৰ্টেঞ্চ দিব লাগিব। আমি মোটামুটি এতিয়ালৈকে 9 আপুনি কব পাৰে 9.5 লাখ 9.5 লাখ টকাৰ মিচ কল পালো। আমি ইউনিক কল যিটো মানে একদম মানে কিছুমানে দুবাৰ এজন মানুহটো মানে দুখবাৰ কল কৰিছে, ইমান ইমানখিনি ডেস্পেৰেশ্যনত আছিলে কি মানে যেতিয়া দেখিলে কিমান কি আমাৰ গভৰ্ণমেণ্টে ৰিচ আউট কৰি আছে, দুখবাৰ কৰিছে কি মোক মানে ইমাৰজেঞ্চি কিবা সহায় কৰিব লাগে, তেখেতক আমি ইমিডিয়েটলি ৰিচ কৰিছো। তেনেকুৱা ফিল্টাৰ ফৰ্মছ সিহঁতৰ মানে 4 লাখ টকাতকৈ বেছি ইউনিক কলছ কৰিছে, ইউনিক মানে এটাই নম্বৰ পৰা, আৰু ফিলআপ যিটো ফিলআপ কৰিব পাৰিলে সিহঁতৰ মোটামুটি 2.28 লাখটো ফিলআপ কৰিব পাৰিলে, আৰু আমি তাৰ ভিতৰত আমি 1 লাখতকৈ বেছি আমি ভেৰিফাই কৰিলো আৰু কিছু ৰিজেক্ট হৈছে মানে যিবোৰ এনে কৰিছে ইয়াৰ সিহঁতৰ মানে মানে এইটো অভাৱ নাই, তেখেত মানে মোটামুটি 2500 আমি ৰিজেক্ট কৰিলো আৰু ডিচিসকলে ভেৰিফিকেশ্যন কৰি মোটামুটি 1 লাখ ফৰ্মছটো আমি ভেৰিফিকেশ্যনটো হৈ গৈছে। ভেৰিফিকেশ্যন হোৱাৰ পিছত আমাৰ ফাইনেন্স ডিপাৰ্টমেণ্টে সিহঁতৰ কাৰণে এইটো ফাণ্ড ট্ৰান্সফাৰ কাৰণে ৰেডি হৈছে। আজি ছাৰে মানে এইটো মানে আনুষ্ঠানিকভাৱে যেতিয়া মানে মানে কম্পিউটাৰত জিপি দিব এই পইচাটো সিহঁতক যাব আৰু বোধহয় মানে 2-3 ঘণ্টাৰ ভিতৰত কাকা গৈছে এইটো এটা ৱেব লিংকত আপোনাক উপযোগ হ'ব। ইয়াত মানে দুটা আৰু কথা মই ক'ব বিচাৰিছো। এটা কথা আছে কি আমাৰ মানে মানে দেশত মানে কিমানখিনি মানুহ আছে আমি গম পোৱা নাছিলো আগত, যেনেকৈ এতিয়া ছাৰে ক'ব কি আমাৰ কৰ্ণাটক, কেৰালা, তামিলনাডু, মহাৰাষ্ট্ৰ আৰু তেলেংগানাত মোটামুটি কিমানখিনি মানুহ আছে। ছাৰে এইটো বিচাৰিছে কি আমি জানিব বিচাৰো কি ক'ত মানুহ আমাৰ ক'ত আছে, আমি কেনেকুৱা মানে কোন জ'নত আছে, কোন ৰেড গ্ৰীন য়া অৰেঞ্জ জ'ন ক'ত আছে এইটো জানিব লাগে, সিহঁতৰ আমাৰ কি অভাৱ আছে আমি জানিব লাগে, কেনেকুৱা আনিব লাগে এইটো জানিব লাগে, আৰু আমাৰ যেনেকুৱা অসমত মানে আমাৰ গ্ৰীন অৰেঞ্জ আৰু ৰেড জ'ন আছে এই জ'নত মানে কোন কোন মানে কোনটো ডিষ্ট্ৰিক্টত বেছিভাগ আমাৰ মানুহ বাহিৰত আছে ক'ত পৰা আনিব পাৰোঁ আৰু এইটো এইটো কোনটো জ'নত আছে মানে এইটো আমি ফিউচাৰ প্ৰিপেৰেশ্যনৰ কাৰণে ছাৰে কৈছে এইটো এনালিটিক্স আমি কৰিব লাগে, এইটো আমি কৰি আছো আৰু এইটো ফিউচাৰ প্লেনিঙৰ কাৰণেও আছে। মই এইটো ক'ব খুজিছো কি আমাৰ আসাম ইঞ্জিনিয়াৰিং কলেজ, কটন ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ যিবোৰ ভলণ্টিয়াৰবিলাক আছে তেখেতসকলে বহুতখিনি সহায় কৰিছে আৰু আমাৰ পিৰামিড ফাউণ্ডেশ্যনৰ যিবোৰ এক্সপাৰ্ট আছে তেখেতসকলে মানে দিনে ৰাতি কাম কৰি আমাৰ যিবোৰ মানে লিখিব নোৱাৰে কিছুমান যিটো বহুতখিনি মানুহ আমাৰ বাহিৰত যিটো গৈছে লিখা পঢ়া আছে আৰু ভালকৈ মানে যিটো দেখিছে আপুনি 2.5 লাখ মানুহবোৰে সিহঁতৰ মানে নিজে ফৰ্ম ফিল আপ কৰিছে, যিবোৰ এইটো কৰিব নোৱাৰে আৰু যিটো মানে মষ্ট ডিজাৰ্ভিং আছে তেখেতসকলৰ কাৰণে আমি ৰিচ আউট কৰি আছো, যিটো মষ্ট ডিজাৰ্ভিং আছে তাৰ ওপৰত গুৰুত্ব দি আছে আমাৰ আমাৰ গভৰ্ণমেণ্টে আমাৰ আমাৰ মন্ত্ৰীৰ ডিৰেকশ্যনটো আছে। ছাৰ এইটো মোৰ ক'বলগীয়া আছিল, থেংক ইউ ভেৰি মাছ। আমি আমি চবক মানে আমাৰ ভলণ্টিয়াৰ যোগেদি আমি জনালো গভৰ্ণমেণ্টৰ যিটো উদ্দেশ্য আছে কি কাকো আমি নেৰো, চবক মানে আমি যি সহায় কৰিব পাৰোঁ কৰিম আৰু এইটো সময়ত সিহঁতৰ ডিগনিটি সিহঁতৰ মানে এম্পেথি নীডছবিলাক আমি ৰাখি পেলাই এই প্ৰগ্ৰামটো আমি আনুষ্ঠানিকভাৱে এইটো ছাৰেতো বহুত সময়ৰ পৰা কৰি আছে এইটো আমি আজিৰ পৰা এইটো টকাটো দিয়াটো আৰম্ভ কৰিম। থেংক ইউ ছাৰ। যোৱাকালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া NHMৰ কাৰ্যালয়লৈকে আহিছিলে, তেখেতৰ লগত আলোচনা অনুসৰি আমি অসমৰ বাহিৰত যিসকল প্ৰৱাসী অসমীয়া আজিৰ দিনত বিভিন্ন কাৰণত আবদ্ধ হৈ আছে, ৰোগীসকলক বাদ দি, আপোনালোকে সকলোৱে জানে যে ৰোগীসকলক আমি 25,000 টকাকৈ আগবঢ়াইছো, আবদ্ধ হৈ থকা অসমীয়া বা প্ৰৱাসী অসমবাসীসকলৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি আমি প্ৰথম কিস্তিত 2,000 টকাকৈ সকলোৰে একাউণ্টত মুকলি কৰি দিয়াৰ সিদ্ধান্ত লৈছো। মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ধন্যবাদ জনাইছো।
আৰু লকডাউনৰ আগতে আৰু শেষ হোৱাৰ আগতে আৰু এটা কিস্তি কিমান টকাৰ কিস্তিটো হয় আমি ক'ব নোৱাৰো কিন্তু আৰু এটা কিস্তি আমি মুকলি কৰি দিম তেনেকুৱা আগ্ৰহ এটা আমি ৰাখিছো মই অনুষ্ঠানত আমাৰ জিলা উপায়ুক্ত সকলে এছপি সকলে আমাৰ অফিচাৰ সকলে বা আমাৰ ভলেন্টিয়াৰ সকলে ইমানখিনি দে পুট লট অফ এফোর্ট তেখেতসকলৰ কাৰণে দুআষাৰ কবলৈ মই অসমৰ মুখ্য সচিব সঞ্জয় কৃষ্ণ ডাঙৰীয়াক অনুৰোধ কৰিম মাননীয় স্বাস্থ্য বিত্তমন্ত্রী ডাঙরিয়া মাননীয় এম এস ডাঙরিয়া বিষয়াসকল উপস্থিত বিষয়াসকল আর ফ্রেন্ডস আমি সকলোৱে গোটেই বিশ্বতে এতিয়া এটা পাবলিক হেলথ ইমার্জেন্সির মাজেদি গৈ আছো কিন্তু কেনেকুৱা এটা সময়ত সকলো ফালৰ পৰা যথেষ্ট সমস্যা সকলোৰে হৈ আছে কেনেকুৱা এটা সমস্যা কেনেকুৱা এটা সময়ত এনেকুৱা এটা ওয়েলফেয়ার স্কিম আমি অসম চৰকাৰে লবলৈ আগবাঢ়ি আহিছে এইটো এটা ডাঙৰ কথা আৰু গোটেই ভাৰততে বোধহয় এইটো কোনো কোনো ৰাজ্যতে হোৱা নাইকিয়া আমি এটা প্ৰচেছৰ যোগেদি এই গোটেইখিনি মানুহক আইডেণ্টিফাই কৰা হৈছে আৰু সেই আইডেণ্টিফাই কৰাৰ পিছত এতিয়া যাতে সেইসকল মানুহে ইয়াৰ বেনিফিট পাব পাৰে তাৰ কাৰণে আমি সকলো বিষয়া কৰ্মচাৰী উপায়ুক্ত স্পাইণ্ডেণ্ট পুলিচ সকলোকে মই আহ্বান জনাইছোঁ আৰু মই ভাবোঁ যে এইটো এটা ডাঙৰ এটা ৱেলফেয়াৰ স্কিম হৈছে এনেকুৱা এটা সময়ত বহুত মানুহ আমিয়ে বহুত ফোন পাই থাকোঁ যে তেওঁলোকৰ ষ্টেণ্ডাৰ্ড হৈ আছে বহুত বহুত বেলেগ বেলেগ জেগা আৰু তেওঁলোকে সেই ঠাইত কাম কৰি তেওঁলোকৰ ছেভিংছ ফেমিলিবিলাকলৈ ইয়ালৈ পঠাই তেওঁলোকে ঘৰ সংসাৰ চলাই আছিলে আৰু সেইসকল মানুহৰ এনেকুৱা এটা অসুবিধাৰ সময়ত আমি আগবাঢ়ি আহিছোঁ ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা আগবাঢ়ি আহিছে মই মাননীয় বিত্তমন্ত্ৰী মহোদয়ক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে তেখেতসকলে এই স্কিমটো আমাৰ চৰকাৰৰ সকলো বিষয়া কৰ্মচাৰীৰ লগত লগ লাগি যে এনেকুৱা ইনভেটিভ স্কিম এটা আমি কৰিব পাৰিছোঁ আৰু মই আশা কৰোঁ যে এই স্কিমটো খুব ফলৱতী হৈ উঠিব মই আজি আমি 84,000 ব্যক্তিক ইয়াৰ কৰাৰ লগে লগে 84,000 ব্যক্তিৰ একাউণ্টলৈ 2 ঘণ্টাৰ ভিতৰত 2,000 টকা তেওঁলোকৰ একাউণ্টত জমা হ'ব এইটো কথা নিশ্চিত যে কিছুমানৰ একাউণ্টত দুই এটা একাউণ্টত নাযাব বা যিহেতু বহুত মিছ কলৰ মাজত 84,000 ব্যক্তিহে ভেৰিফাই হৈ আহিছে যিসকলৰ একাউণ্টত নাযাব তেওঁলোকক আমি চিন্তা কৰিব বা লগে লগে টেলিফোন কৰিব এইটো আমি তেওঁলোকক অনুৰোধ কৰিছোঁ যে এইটো নকৰিব আমি আপোনালোকে আমাৰ পৰা অন্তত 22 তাৰিখৰ আগতে বা 23 তাৰিখৰ আগতে আপোনালোকে আমাৰ পৰা এই আঁচনিৰ ফল লাভ কৰিব পাৰিব মই আপোনালোকক খালি কিয় দেৰি হ'ব সকলোৰে কাৰণে মই বুজাই দিছোঁ যে 9,29,568টা আমি মিছ কল পাইছিলোঁ এই ব্যক্তিসকলক যেতিয়া আমি এজনে যিহেতু 267লৈকেও কল কৰিছিলে যেতিয়া হেড কাউণ্ট কৰিলোঁ নম্বৰ ৱাইজ টেলিফোন নম্বৰ ৱাইজ আমি নাম পালোঁ 429,851 এই নম্বৰখিনি আপোনালোকে চিন্তা কৰিব যে এই নম্বৰখিনি পোৱাৰ লগে লগে এই নম্বৰকেইটালৈকে এটা ৱেব লিংক ফৰ্ম এটা আমি পোষ্ট কৰিলোঁ যেতিয়া ৱেব লিংক ফৰ্মটো তেওঁলোকে পালে বহুতে ফৰ্মখন ফিল আপ কৰিব পাৰিছে বহুতে পৰা নাই বা বহুতে কাৰোবাৰ পৰা শিকি কৰাৰ পথত আছে কিন্তু এতিয়ালৈকে 2,28,126খন ফৰ্ম আমাক পঠিয়াই দিলে 2,28,126 এই ফৰ্মখিনি পোৱাৰ পিছত সকলোতে এজন এজনকৈ পঠাইছে এইটো আমাৰ ইয়াত যিটো পিৰামল ফাউণ্ডেশ্যন বা আমাৰ যিটো ষ্টেটত টীম আছে এওঁলোকে কষ্ট কৰি এইটো জিলা পৰ্যায়লৈকে কনভাৰ্ট কৰি দিলে জিলা পুলিচ ষ্টেচন এই পৰ্যায়ত কনভাৰ্ট কৰিলে কনভাৰ্ট কৰাৰ পিছত
এইটো আমি ডিসি আৰু এসপি সকললৈকে পঠালো দুটা ভেরিফাই কৰাৰ কাৰণে যে সঁচাকৈ তেওঁলোক অসমৰ বাহিৰত আছে নে নাই দেট ইজ নাম্বাৰ ওৱান টেষ্ট নাম্বাৰ টু টেষ্ট যে তেওঁলোক এনেকুৱা দুখত আছে নেকি যে যাক আমি পইচা পঠোৱাৰ প্ৰয়োজন কোনোবা হয়তো ব্যৱসায়ো বাহিৰত আছে তেওঁলোকক টকা নালাগে আহিব সুবিধা লাগে কিন্তু যাক বিত্তীয় সাহায্য লাগে তেওঁলোকৰ নাম আমি ভেৰিফাই কৰিলোঁ ভেৰিফিকেশ্যন প্ৰচেছটো চলি আছে মই আগতে কৈছোঁ যে আমাৰ জিলা বিষয়াসকলে খুব কষ্ট কৰিছে ভেৰিফিকেশ্যন কৰি এতিয়ালৈকে আমাক 1,02,457খন ফৰ্ম আমাক উভতাই দিলে এতিয়াই ফৰ্মখিনি পোৱাৰ পিছত এইবাৰ আমি চেক কৰিবলগীয়া হ'ল যে একাউণ্ট নম্বৰবোৰ ঠিকে আছে নে নাই নাম আৰু একাউণ্ট নম্বৰ মিলিছে নে নাই নে কোনোবা ব্যক্তিয়ে মিছ কল কৰিছে নিজৰ একাউণ্ট নম্বৰটো দি কিন্তু নামটো বেলেগৰ ব্যৱহাৰ কৰিছে নাম আৰু একাউণ্ট নম্বৰ আমি মিলালোঁ তাৰ পিছত দ্বিতীয়তে আমি মিলালোঁ যে একাউণ্ট নম্বৰত কিবা ভুল আছে নেকি যাতে টকাটো গৈ ৰখি নাথাকে এই 1,02,000ৰ ভিতৰত এতিয়া আমি 99,758খন একাউণ্ট আমি যোগ্য বুলি বিবেচনা কৰিছোঁ আজি এই মুহূৰ্তত আমি 86,000 একাউণ্টলৈকে পুঁজি পঠিয়াম আৰু গধূলিৰ সময়লৈকে এই সংখ্যাটো বাঢ়ি বাঢ়ি গৈ থাকিব আৰু যিধৰণে বাঢ়ি বাঢ়ি গৈ থাকিব আমি আপোনালোকক অৱগত কৰি কৰি গৈ থাকিম দ্বিতীয়তে কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া তেখেত অন্ধ্ৰপ্ৰদেশৰ হয় গতিকে অসমীয়াটো ঠিক আমি যেনেকৈ ক'ব লাগে ডেফিনেটলি ক'ব নোৱাৰে ক'ৰবাত আপোনাকতো সিহঁত বুলি কৈছে সিহঁতটো আপোনাক কৈছে বাট ডেটছ আণ্ডাৰষ্টেণ্ডেবল কিন্তু তেখেতে যিটো খুব এটা ইম্পৰ্টেণ্ট কথা কৈছে সেইটো হ'ল যে আমি আইডেণ্টিফাই কৰিলোঁ যে আমাৰ মানুহসকল ক'ত আছে যেনেকৈ এতিয়া আমি গম পালোঁ যে উত্তৰ প্ৰদেশত আমাৰ 3,800 ব্যক্তি আছে নাগালেণ্ডত আমাৰ 3,106জন আছে অন্ধ্ৰপ্ৰদেশত 2,868গৰাকী আছে এই ধৰণে আমি যেতিয়া আহি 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 দেখা পাওঁ তেতিয়া অলপ আগতে আমি কোৱাৰ মতে আমি দেখিলোঁ যে কৰ্ণাটকত আটাইতকৈ বেছি ব্যক্তি আছে 68,000 দ্বিতীয়তে তামিলনাডুত আমাৰ বেছি ব্যক্তি আছে 37,000 যোৱাবাৰ মই কেৰালা বুলি কৈছিলোঁ এতিয়া এইটো পৰিৱেশটো সলনি হৈ গ'ল তাৰপিছত আমাৰ কেৰালাত আছে 34,000 আৰু মহাৰাষ্ট্ৰত আছে 21,000 এই ডাটাটোৰ পৰা আমাৰ সুবিধা হ'ব কি যেতিয়া এখেতসকল ঘূৰি আহিব আমি অসমৰ এড্ৰেছবিলাক পালোঁ আৰু থকা জেগাটো পালোঁ গতিকে থকা জেগাৰ পৰা কি ট্ৰেইন চলে চেন্নাই এক্সপ্ৰেছ বাংগালোৰ এক্সপ্ৰেছ ত্ৰিবান্দম এক্সপ্ৰেছ কোনদিনা আহিব এই কথাখিনি আমি এতিয়া গম পাম দ্বিতীয়তে এওঁলোক কোন ষ্টেচনত নামিব এতিয়া আমি সেইটো গম পাম ঘৰৰ এড্ৰেছবিলাক হৈ গ'ল আৰু ডিচিসকল আৰু এছপিসকলে গম পালে যে তেওঁলোকৰ ঘৰ ক'ত আপোনালোকে গোটেই চিষ্টেমটো চাওক ৰাজ্য গম পালোঁ ক'ৰ পৰা আহিব ৰাজ্য গম পোৱাৰ লগে লগে আমি অসমত গম পাম যে কোনখন প্লেনত আহিব কোনখন ট্ৰেইনত আহিব দ্বিতীয়তে গম পালোঁ কোনটো জিলাত নামিব কাৰণ ট্ৰেইনটোতো সকলোতে নৰখে চব ষ্টেচনত নৰখে ৰঙিয়াত ৰখিব লখিমপুৰত ৰখিব সেই ডাটা এনালাইটিক্সটো আমি পাই গ'লোঁ দ্বিতীয়তে আমাৰ ডি চি এছ পিসকলক এতিয়া আমি নতুনকৈ ইনকুৱাৰী কৰিব ক'ব নালাগে বোলে আপুনি চাওক অমুক কলিতা ডি চিজনে লগে লগে ক'ব পাৰিব তেওঁৰ ঘৰ অমুকত গতিকে হোম কোৱাৰেণ্টাইনে হওক ফেচিলিটি কোৱাৰেণ্টাইনে হওক কভিডৰ দ্বিতীয় পৰ্যায়ত যুঁজাৰ বাবে বিত্তীয় আঁচনিৰ জৰিয়তে আমি তেওঁলোকক এইসকল আবদ্ধ অসহায় পৰিয়ালক আমি কিছু সকাহ দিব পাৰিলোঁ কিন্তু আটাইতকৈ ডাঙৰ সকাহটো অসমৰ ৰাইজে পালে যে উই কেন নাও মেইনটেইন দেয়াৰ ইনফ্ল' অসমলৈ ঘূৰি অহাৰ সময়ত তেওঁলোকৰ যিটো ইনফ্ল' সেইটো আমি গম পালোঁ আৰু এটা আমি গম পালোঁ ইয়াত হেড কাউণ্টত অহা নাই যে কোন পৰিয়ালৰ কেইজন ব্যক্তি আহিব 12 বছৰৰ তলত কিমান আছে মাইনৰ কিমান আছে মেজৰ কিমান আছে এই গোটেই ডেটাখিনি আমি আজি কেপচাৰ কৰিব পাৰিলোঁ ন' ডাউট
এই ডাটাটোত খুব আধ্যবন্ত মানুহখিনি অহা নাই আৰু তেওঁলোক প্লেনতে ঘূৰি আহিব গতিকে তেওঁলোকৰ কথাখিনি ইয়াত আমি অনা নাই গতিকে মোৰ দৃষ্টিত যে কৰোনা আৰম্ভ হোৱাৰ পৰা আমি যি ধৰণে কৰোনাৰ সৈতে যুঁজি আজি আমি এটা পৰিবেশলৈকে আমি আহিলো আপোনালোক সকলোৱে জানে যে আজিৰ মুহূৰ্তত আমাৰ কৰোনাৰ পজিটিভ ৰোগীৰ সংখ্যা এই মুহূৰ্তত আমাৰ হাতত 15 জন আছে 18 জন ৰোগীক আমি ডিছচাৰ্জ কৰিলো গধূলিলৈকে লক্ষীমপুৰত আৰু এটা ডিছচাৰ্জ হ'ব 14 জনলৈকে হ্ৰাস পাব এই মুহূৰ্তত 15 জন অহা কালি পৰহিৰ সংখ্যা আৰু কমি কমি আহি থাকিব আৰু 28 তাৰিখে প্ৰথম পৰ্যায়টো আমি ৰেপ আপ কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ কিন্তু কোভিড শেষ হৈ নাযায় বহুতে কৈ আছে অসম কোভিড ফ্ৰী আজি মণিপুৰৰ পৰাও লিখিছে মণিপুৰ কোভিড ফ্ৰী ভেকচিন আৰু ঔষধ নোলোৱালৈকে কোভিড ফ্ৰী কোনো ৰাজ্য নহয় সাময়িক সকাহবোৰ আমি যেতিয়া পাওঁ তেতিয়া পৰিকল্পনা কৰিব লাগে যে নেক্সট ফেজটো আমি কেনেকৈ হেণ্ডেল কৰিম চ' আজি আমি যিটো সাময়িক সকাহ পাম এইটোৱে আমাক নেক্সট পৰ্যায়ৰ কোভিড কণ্ট্ৰল কৰাৰ কাৰণে আমাক সুবিধা দিব দ্বিতীয়তে মই আপোনালোকক জনাব খুজিছোঁ যে এই 2000 টকাৰ উপৰিও বৰ্তমানলৈকে আমি 647 জন ব্যক্তি ৰোগী ব্যক্তিক আমি 25,000 টকাকৈ আগবঢ়ালোঁ টোটেল আমাৰ টাৰ্গেট অডিয়েঞ্চ 725 গৰাকী আমি 647 গৰাকীলৈকে পঠিয়ালোঁ বাকী 75 বা 80 গৰাকী যি বাকী আছে তেওঁলোকলৈকেও আমি পঠিয়াব পাৰিম যোৱাকালি অসম ভৱনত আবদ্ধ হৈ থকা 95 জন কৰ্কট ৰোগীৰ সৈতে মই মুম্বাইত অসম ভৱন মুম্বাইত তেওঁলোকৰ সৈতে আমি কথা পাতিছোঁ তেওঁলোকক আশ্বাস দিছোঁ আৰু লগত কৈছোঁ যে আপোনালোকৰ কেমো টেমো কিনিবৰ কাৰণে যদি আৰু কিবা পুঁজিৰ প্ৰয়োজন হয় আমাক জনাব আমি প্ৰয়োজন হ'লে আৰু পুঁজি আপোনালোকলৈকে আমি মোকলাই দিম শেষত মই এটা সৰু ঘোষণাৰে এই অনুষ্ঠানটো সামৰণি মাৰিম অফক'ৰ্ছ আপোনালোকৰ এটা দুটা প্ৰশ্ন হ'লে আমাৰ লোৱাত আপত্তি নাই এইটো হ'ল যে আজিৰ পৰা আমি এটা সাজু হৈছোঁ যে ৰেপিড টেষ্ট কিট কৰাৰ বাবে এই যিটো ৰেপিড টেষ্ট কিট কিছুমানে আকৌ মনত বেয়া পাব পাৰে কিন্তু এই ৰেপিড টেষ্ট কিটটো কিন্তু চাইনাৰ পৰাই আহিছে সেইটোলৈ দুখ বেজাৰ কৰি লাভ নাই আৰু এই ৰেপিড টেষ্ট কিটটো মই কিনা নাই ভাৰত চৰকাৰে চীন দেশৰ পৰা কিনি আমালৈকে পঠাই দিছে গতিকে সেইটো দুখ বেজাৰ কৰিব নালাগে যিসকলে চিন্তা কৰে কিন্তু মই লগতে এড্ৰেছটো দি দিছোঁ পিছত যাতে নকয় আকৌ যে চাইনাৰ পৰা আমি আনিলোঁ বুলি এইটো আমি অনা নাই মই বুজাই দিছোঁ যে ক'ৰ পৰা আহিছে এইটো এইটো চাইনাৰ জুহাই প্ৰদেশৰ পৰা আহিছে জুহাই আৰু লিপজন ডায়েগনষ্টিক কোম্পানী তাৰ পৰা আহিছে আৰু ভাৰত চৰকাৰে আমাক 9,600 এই ৰেপিড টেষ্ট কিট আমাক পঠাই দিছে 9,600 অসম চৰকাৰে চীন দেশৰ গুৱাংজু প্ৰদেশৰ পৰা তাতে উণ্ডফ্লো বায়'টেক বুলি আৰু এটা কোম্পানী আছে যিটো ICMRৰ ৰিকগনাইজ তাৰ পৰা আমি আৰু টেষ্ট কিট আহৰণৰ বাবে চেষ্টা কৰি আছোঁ আমি ভাবোঁ যে এতিয়ালৈকে কোনো ৰাজ্য চৰকাৰে নিজে টেষ্ট কিট আনিব পৰা নাই অসম আমি হয়তো আনিব পাৰোঁ পৰহিলৈকে হয়তো আমাৰ এডিচনেল ষ্টক আহিব কিন্তু দুয়োটাই চীন দেশৰ পৰাই আহিব এতিয়া এই টেষ্ট কিটটোৰ যিটো এটা ডাঙৰ গুণ সেইটো আপোনালোকক আমি ক'ব খুজিছোঁ এইটো মই কোৱা কথা নহয় ICMRৰ যিটো কয় যে আমি প্ৰথমতে ৰোগীজনৰ পৰা ব্লাড ল'ম ব্লাড লোৱাৰ পৰা এই ব্লাডটোত ইয়াতে দুটা কিট আছে এটা IgM আৰু এটা IgG প্ৰথম আমি এই ব্লাডটো লৈ পেলাই IgM আৰু IgG দুইটা কিটৰ ওপৰত আমি থ'ম থৈ পেলাই এই যে সৰু সৰু ফ্ৰবিলাক আমি দেখিছোঁ এইটো দি আমি এই সৰু বটলটোৰ পৰা চলিউশ্যন ল'ম
লৈ দুই দুইটা ব্লাডৰ ওপৰত আমি সলিউশন মিক্স কৰিম দুইটা সলিউশন মিক্স কৰিলে 15 মিনিটৰ ভিতৰত আমি দুটা ৰিজাল্ট পাম যে এটা আজি দিনত তেওঁৰ একটিভলি তেওঁৰ কোভিড হৈ আছে নেকি দ্বিতীয়তে যেটো আইজিজি বুলি টেষ্ট কয় তাৰ পৰা আমি গম পাম যে এসময়ত তেওঁৰ কোভিড হৈছিল নেকি এতিয়া যিবিলাক আমি ল্যাবরেটরি টেস্ট করো আজিৰ দিনত কোভিড আছে নাই সেইটোহে আমি গম পাওঁ কিন্তু 28 দিন আগত কোভিড হৈছিল নেকি 20 দিন আগত কোভিড হৈছিল নেকি এটো আমি গম নাপাওঁ এইটো কিটত আমি সেইটো গম পালে আমি যেনেকে মনীষ চিবুৰিয়ালটো আমি ধৰিছিলোঁ যে কেতিয়া হল এতিয়া এই আইজিজি কিটৰ মাধ্যমেদি আমি বুজি পাম যে কিমান দিনৰ পৰা হৈ আছে তেতিয়া কন্ট্ৰেক্ট ট্ৰেসিং কৰা এক্সেক্টলি কন্ট্ৰেক্ট ট্ৰেসিং কৰা আমাৰ কাৰণে লাভ হ'ব ভাৰত চৰকাৰে আকৌ অতিৰিক্ত গাইডলাইন দিছে যে এই যিসকলৰ আমি ৰেপিড টেষ্ট কৰিম তেওঁলোকৰ মোবাইল নম্বৰ ল'ব লাগিব তেওঁলোকৰ ডেটাটো তাতে আপলোড কৰিব লাগিব আৰু এই টেষ্ট কৰা ব্যক্তিসকলক আৰোগ্য সেতুৰ সৈতে আমি যোগ কৰিব লাগিব যাতে এখেতসকলৰ স্বাস্থ্যৰ খা খবৰ ভাৰত চৰকাৰে লৈ থাকিব পাৰে এতিয়া আমি পৰহি দিনাখন কিট পাওঁ নে নাপাওঁ সেইটো আমি নাজানো কিন্তু আজি যি 9600 কিট আছে এই 9600 কিটৰ 50টা কিট আমি স্পেনিছ গাৰ্ডেনত ৰেণ্ডম চেকিং কৰিম তাৰ পিছত যদি দেখো স্পেনিছ গাৰ্ডেন মুক্ত হৈ আছে আমি তেওঁলোকক কণ্টেইনমেণ্ট জোনৰ পৰা আঁতৰাই দিম 25টা কিট আমি আঠগাঁও কবৰস্থানত কৰিম আৰু 250 ৰেণ্ডম টেষ্টিং আমি লাহৰি ঘাটত কৰিম চ' 50 ইন স্পেনিছ গাৰ্ডেন 25 ইন আঠগাঁও কবৰস্থান এণ্ড 250 ইন লাহৰি ঘাট এইখিনি কৰাৰ পিছত বাকী কিটখিনি আমাৰ মেডিকেল কলেজ আৰু চিভিল হস্পিটেলবিলাকত থাকিব যেতিয়াই পেচেণ্ট আহিব ডক্টৰসকলে ট্ৰিটমেণ্ট কৰাৰ আগতে ৰেণ্ডম টেষ্ট কৰিব যদি ডক্টৰসকলৰ মনত ভাৱ হয় যে এওঁৰ কিজানি কোভিড আছে নহ'লে ডক্টৰসকলে কোভিড কেছ নাচাই আৰু 2 ঘণ্টা 3 ঘণ্টাত মানুহৰ মৃত্যু হয় যোৱা কেইদিনমান আগতে নেন কেয়াৰত এটা দুখজনক ঘটনা ঘটিলে কাৰণ আজি আমি টেষ্ট কৰিলে 6 ঘণ্টাৰ কাৰণে ৰখি থাকিব লাগে 6 ঘণ্টাতো কাৰ্ডিয়াক এৰেষ্ট পেচেণ্ট এটাকতো আমি উইদাউট ট্ৰিটমেণ্ট ৰাখিব নোৱাৰোঁ আৰু মেডিকেল কলেজত যিহেতু নিৰ্দিষ্ট এটা জেগাৰ পৰা মানুহ নাহে ৰেণ্ডম এৰিয়াৰ পৰা মানুহ আহে আই চি এমাৰে আমাৰ প্ৰস্তাৱটোক সমৰ্থন কৰিছে যে মেডিকেল কলেজ এণ্ড ডিষ্ট্ৰিক্ট হস্পিটেল ইজ বেষ্ট প্লেচ টু ডু ৰেণ্ডম টেষ্টিং গতিকে আজি মই আৰু এটা ঘোষণা কৰিব খোজো যে 24 তাৰিখৰ পৰা আমাৰ গোটেইকেইখন মেডিকেল কলেজ সৰ্বসাধাৰণ ৰাইজৰ সেৱাৰ বাবে মুকলি হ'ব এই টেষ্টটো অলপ শিকিব লাগিব অলপমান তেওঁলোকে চেক কৰিব আমিও পঠাব লাগিব গৈ পাব লাগিব বাট উইথ এফেক্ট ফ্ৰম 24 এপ্ৰিল অল আৱাৰ মেডিকেল কলেজ এণ্ড চিভিল হস্পিটেল একচেপ্ট মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেল তেওঁলোকে জনসেৱাৰ কাম আৰম্ভ কৰিব 24 তাৰিখৰ পৰা এই ৰেণ্ডম কিটটো পোৱাৰ কাৰণে এইটো আমাৰ লাভ হ'ল এই সাহসী সিদ্ধান্তটো আমি ল'ব পাৰিছোঁ আৰু যিসকলে ডি আৰ ডি অ' চীন এইবিলাক কৰি থাকে তেওঁলোকক মই কৰজোৰে নিবেদন কৰিছোঁ যে এইটো যদি চীনৰ পৰা অহা বুলি বিতৰ্ক কৰি আকৌ আমাক টেষ্ট কৰিব নিদিয়ে তেতিয়া মেডিকেল কলেজবিলাক খোলোতে আমাৰ দেৰি হ'ব আৰু বহুত জীৱন বহুত প্ৰাণ আমি হেৰুৱাব লাগিব সেইকাৰণে সেইসকল ব্যক্তিকো মই অনুৰোধ কৰিছোঁ যে এইকেইটা দিন আই চি এমাৰ ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ লগত আপোনালোক থিয় হওক ৰাজনৈতিক আদৰ্শৰ কথা আমি পিছত আলাপ আলোচনা কৰাৰ বহুত সময় পাম এতিয়া ৰাষ্ট্ৰত হেলথ ইমাৰ্জেঞ্চি আছে চ' আই চি এমাৰ বা ভাৰত চৰকাৰ অসম চৰকাৰৰ যিখিনি নিৰ্দেশ সেইখিনি পালন কৰি আমি এই কাৰ্যসূচীটো পাৰ কৰোঁ ভৱিষ্যতৰ দিনত আমাৰ নিজৰ নিজৰ যি পলিটিকেল আইডিঅলজি আছে ইকনমিক আইডিঅলজি আছে এইবিলাক আমি কোৱাৰ সময় পাম গতিকে মই ভাবোঁ মই গোটেইখিনি কথাৰ উত্তৰ দিছোঁ কুইক যদি 1 or 2 কুৱেশ্যন আছে আপোনালোকে কৰিব পাৰে দেন আই উইল পুট দা বাটন মেডিকেল কলেজ
সেইটো তথাপিতো আৰু অহা এমাহ আমি দুমাহৰ কাৰণে টাই আপ কৰিছিলোঁ, গতিকে মাজতে এটা চুক্তি ভাঙি দিয়াটো উচিত নহয়, গতিকে সেইটো থাকিব। আৰু ইয়াৰ মাজত দুই এখন প্ৰাইভেট অনুষ্ঠানে খুব ভাল কাম কৰিলে, তেওঁলোকৰ লগত আমি এটা দীঘলীয়া বন্ধুত্ব ৰাখিবৰ কাৰণে চেষ্টা কৰিম। সেই পাঁচখন হস্পিটেলৰ আইডিয়াটো এতিয়া আমি ড্ৰপ কৰিছোঁ। আৰু আপোনালোকক মই এটা কথা জনাব খুজিছোঁ যে আমাৰ নিজৰ যিবিলাক বিল্ডিং আছে, যেনেকে লখিমপুৰ মেডিকেল কলেজতে আমি আই চি ইউৰ সংখ্যা 50টাকৈ বঢ়াব খুজিছোঁ, ধেমাজিত বঢ়াব খুজিছোঁ, গতিকে 6খন যি সাময়িক হস্পিটেল আমি বনাব খুজিছিলোঁ 50 কোটিকৈ টকা খৰচ কৰা 5 বছৰৰ কাৰণে, আৰু কোভিডৰ যিটো আশংকা কৰি আমি এই সিদ্ধান্তটো লৈছিলোঁ, যিহেতু অলপ কলীয়া ডাৱৰটো আঁতৰিছে, সেইকাৰণে আমাৰ পাৰ্মানেণ্ট বিল্ডিংবিলাক বনাবৰ কাৰণে আমি চেষ্টা কৰিম। লগতে আপোনালোকক এইটোও কৈছোঁ যে যিহেতু এতিয়া আমি কোভিড হস্পিটেল নবনাওঁ, গতিকে অসম আৰোগ্য নিধিটো আৰু বহুত বেছি পুঁজিৰ প্ৰয়োজনীয়তা নাথাকিব। আমি যিখিনি পাৰ্মানেণ্ট কাম কৰিব খুজিছোঁ তাৰ কাৰণে আমাৰ 100 কোটি টকাই যথেষ্ট, গতিকে 101 কোটি টকা বৰঙণি হৈ যোৱাৰ পিছত আমি আৰোগ্য নিধিটো বৰঙণি লোৱাটো বন্ধ কৰিম। এতিয়া আমাৰ 99.56 কোটি হৈ আছে, কাৰণ তাৰ পিছত যি বৰঙণি আছে নৰ্মেল চেনেলত মুখ্যমন্ত্ৰীক সাহায্য পুঁজি দি থাকিব পাৰিব। কিন্তু যিহেতু আমি 6খন হস্পিটেল বনাম বুলি এই কাৰ্যসূচীটো কৰিছিলোঁ, আৰু এতিয়া যিহেতু আমাৰ হস্পিটেলবিলাকতে আমি ঠিক কৰিলোঁ যে চিৰাঙত আমাৰ এখন হস্পিটেল আছে, ইমান কাম হোৱা নাই, ধেমাজিত এটা অতিৰিক্ত বিল্ডিং আছে, আমাৰ চৰাইদেউত এখন আমাৰ নতুন বিল্ডিং হৈ আছে, বোকাখাটত এখন নতুন বিল্ডিং হৈ আছে, কাহিলীপাৰা IDSP-ত এখন নতুন বিল্ডিং হৈ আছে, শিলচৰত আমাৰ ভেটেনাৰী কেম্পাছটো আমাৰ হাতত আছে, গতিকে টেম্পৰাৰী কাম নকৰি ভাৰত চৰকাৰেও আমাক 168 কোটি টকা দিয়াৰ সম্ভাৱনা আছে, আৰু আমাৰ 100 কোটি টকা থাকি যাব। এই দুইখিনি পুঁজি মিলাই 1000 ICU-ৰ ব্যৱস্থা আমাৰ হস্পিটেলতে কৰাৰ বাবে আমি চেষ্টা কৰিম। আৰু এই গোটেই আইডিয়াটো বা প্ৰজেক্টটো আমি বনাই আছো, আৰু দুদিন পিছত মই আপোনালোকৰ ওচৰত দাঙি ধৰিম। প্ৰথম কথাটো, তবলিকৰ যিসকল ব্যক্তি জামাতত গৈছিলে, কিছুমান ব্যক্তিয়ে ঘূৰি আহি আমাক সহযোগিতা কৰিলে, কিছুমান ব্যক্তিয়ে যোৱাটোৱে স্বীকাৰ নকৰিলে, গতিকে এইটো ধৰ্ম আৰু সম্প্ৰদায়ৰ কথা নহয়। কিন্তু তবলিকৰ কোঅপাৰেশ্যনটো যদি আমি বিচৰা ধৰণে পালোহেঁতেন, হয়তো এই বেমাৰটো আমি বহুত আগতে শেষ কৰিব মানে এটা সম্ভাৱনা আছিল। এট দ্য চেম টাইম বেমাৰ সকলোৰে হ'ব পাৰে, সেইকাৰণে মই ভাবোঁ যে বেমাৰৰ কোনো সাম্প্ৰদায়িক ৰূপ নাই। কিন্তু তবলিকৰ কিছু লোকৰ প্ৰথম দিনা গৈয়ে কোনোবাই ডক্টৰক থুই মাৰি দিলে, কিবা কৰিলে, এইবিলাকে আমাক দুখ দিছিলে। কিন্তু লাহে লাহে আমি মোবাইল ফোনৰ জৰিয়তে তেওঁলোকৰ লগত কথা পাতোঁতে পাতোঁতে বৰ্তমান এটা সুস্থ বাতাৱৰণ ঘূৰি আহিছে, ডাক্তৰসকলেও তেওঁলোকক ট্ৰিটমেণ্ট কৰি ভাল পাইছে, আৰু ঘূৰি যোৱাৰ সময়ত তেওঁলোকেও চৰকাৰী চিকিৎসকসকলক ধন্যবাদ জনাইছে। গতিকে যিটো 29 তাৰিখৰ পৰিৱেশ আছিল, আজি সেই পৰিৱেশ নাই। আৰু মই আগতে কৈছোঁ যে কৰোণাৰ কোনো সাম্প্ৰদায়িক কালাৰ নাই, কিন্তু যেতিয়া আমি কৰোণাত কাৰোবাৰ কণ্টেক্টত যাওঁ বা কাৰোবাৰ ওচৰত যাওঁ বা কোনোবা হটস্পটত যাওঁ, চৰকাৰক সহযোগিতা কৰাটো আমাৰ দায়িত্ব আৰু কৰ্তব্য। গতিকে সহযোগিতাৰ অভাৱ হ'লে মানুহে দুখ পায়, সহযোগিতা আগবাঢ়ি আহিলে মানুহে ভাল পায়, ইমানে কথা। তাত এইটো পিছত পাতিম। হ'ব, এনাৰ্জিৰো কথা কম ৰ'ব। এতিয়া আমি এইটো মই আপোনালোকে কোন এইফালৰ পৰা ল'লে সুবিধা পাব।
episode it upload. Sorry, ঠিক আছে আই কমি কৈলাস কার্তিক সঞ্জয় দা কৈলাস কাম কাম আমার 104 কোনো আছে না পিরামল কাম সো এই যেটো মই এটা বাটন টিপিম একেলগে 86 জন 86 হাজার ব্যক্তির অ্যাকাউন্টত একেলগে আমার 86 হাজার ব্যক্তির অ্যাকাউন্টত জমা হবে এইটো না এইটো বটম সো একেলগে 86 হাজার ব্যক্তির অ্যাকাউন্টত গলবে থ্যাংক ইউ আসাম গভর্নমেন্ট হ্যাজ ক্রিয়েটেড এ ইনফ্রাস্ট্রাকচার আইটি ইনফ্রাস্ট্রাকচার থ্রু হুইচ উই হ্যাভ রিচ 4,25,000 আসামিজ পিপল স্ট্যান্ডেড আউটসাইড আসাম টুডে উই আর এক্সটেন্ডিং এ ওয়ান টাইম এক্সগ্রেসিয়া গ্রান্ট অফ 2,000 রুপিস টু এভরি ওয়ান হাউএভার আনাদার ইনস্টলমেন্ট উইল বি কনসিডার্ড ডিউরিং দ্য প্রসেস অফ লকডাউন বাট অ্যাপার্ট ফ্রম financial assistance the biggest asset of this data will be that during their return we will know how many person will come from which state which station they will basically they will reach and which area they live our deputy commissioner SPs are now aware because during the field verification they have come to know their exact location So this data will help us in arranging their return after lockdown and also to do primary health checkup etc. Also we are launching rapid test kit or rapid testing from day after tomorrow in our state. We have received almost 10,000 rapid testing kit from ICMR. State government is also in a process of procuring another 50,000 rapid test kit. We may require more but with this initial stock we are going to launch rapid test kit from day after tomorrow further as Assam caseload is now decreasing now it has reached to only 14 so we are reopening few of our medical college and district hospital for public service from day after tomorrow Guwahati medical college will also reopen from 24th yes DC সকল SP সকল আপনালোক কামত যাব পারে volunteer সকল thank you so much everybody bye yeah thank you yesterday morning Srimati Nirmala Sitaraman called me up and she has assured that during this period of crisis central government will stand by the state government she has proposed she has told me that as soon a meeting of state finance minister will be called through video conferencing and she will discuss the state finance with all the finance minister threadbare and she said that although I do not have money even at the cost of borrowing I try to fulfill my obligation towards all states and another tweet is said ki difficult for pass through the month of may is difficult we do not know when we will be able to open the treasury so some economic measure will announce on 25th or 26th this month and that people are already working and probably may month salary will be able to pay but June we need massive infusion of fund from outside the state predictable resources if you go by only state predictable resources it will be difficult to reopen treasury in the month of June but as far as salary for May is concerned probably we will be able to do that but not before I think 7th or 8th normally we pay on 1st of May
But this time I think we will be able to pay either 7th or 8th May. No, for the month of May, the normal borrowing will be enough, that whatever allocation we have for normal borrowing. But for June, if no assistance comes outside the predictable resources of the state, then we have to go extra mile. So now what extra mile will be in the month of June, it is difficult to predict on April. But as far as May is concerned, we will be able to pay salary, we will be able to release money for health, police, power, water, whatever the obligation. And we will also be able to pay our interest burden as far as May is concerned. But June will be tough, and May also will be able to do all these things only after first week, not in the first week. It is in the April. It is a long way to go. So, but all this scheme already we launched Anna scheme. This today is the beginning of Arunodaya scheme. So we are going to launch Arunodaya in a full swing. So I'll try to keep my budget intact. So there is a time. Time will be there. So we'll not talk on pessimistic way as of now. But in spite of hardship, as a finance minister, it is my duty to keep my budgetary commitment intact. Do you also intend to increase your tax generation? There is no source. We can increase some tax only on liquor and wherever. Now, if we have to increase tax, we have to go back to the GST Council. Because state tax is a matter under GST Council. So Assam cannot decide on its own. But if you impose more tax in commodity, the common man will fail hardship. They are already facing hardship. So this will be a balancing act. You also withdraw some of the incentives that you have been offered, like on petroleum products? No, I think now in petrol and diesel, there is no question of giving incentive, because petrol and diesel price has significantly come down. And probably state at some point of time will increase tax on petrol, diesel and liquor. That is the only three option, provided international market goes down, so that common man doesn't have to pay anything. Jodi petrol, diesel or antarjatik mulya kome, he antarjatik mulya jiman kome, himan ami kor logabo paru. কিন্তু কমন মানুহে আজি যেটো ফেস কৰি আছে তাতকৈ যাতে হার্ডশিপ ফেস কৰিব নালাগে সেইটো আমাৰ লক্ষ্য হ'ব কিন্তু ৰাজ্যৰ হাতত পাৱাৰ অকল পেট্ৰল ডিজেল আৰু লিকাৰে আছে বাকি গুটেই কৰ কাটলৰ সিদ্ধান্ত ল'ব লাগিব অনলি জিএছটি কাউন্সিল জাস্ট টু গিভ ইউ এ ষ্ট্ৰেট আনসার দ্যাট মই দুই এখন বাতৰি কাকতত দেখিছো বাজেট কি হ'ব ইট উইল বি মাই আটমোষ্ট এফৰ্ট to keep all budgetary announcement intact, not to disturb the budgetary allocation. Maybe what we intended to start from April, we might start from August. But my mood eto lakhya hobo je bitta mantri hisabe jimanta announcement kora hoisil tar horo khonkhok jitu hodai amar hoy 80-90% ami koru seitu jate ami যাব পাৰোঁ সেই লক্ষ্যত কিন্তু আজিৰ দিনত এইটো পতাৰ সময় নহয় লেটাষ্ট ক্ৰছ এপ্ৰিল মে জুন জুলাই দ্য ফাৰ্ষ্ট কোৱাৰ্টাৰ ডেফিনেটলি নো ফাৰ্ষ্ট কোৱাৰ্টাৰটো আমি পাৰ কৰি লওঁ কালি এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লগত আমি বহিম পৰহি আমি অসমৰ গোটেই ভাইচ চেঞ্চেলৰসকলৰ লগত ভিডিঅ' কনফাৰেন্স কৰিম প্ৰাইভেট স্কুলৰ ফিজৰো এটা ইছ্যু আছে এডুকেশ্যন মিনিষ্টাৰ হিচাপে পৰহি মই আপোনালোকক এড্ৰেছ কৰিম থেংক ইউ